Himanta Biswa Sarma dori iman okhomiya teo eta bihu nach di dekhuakson moi challenge korisu moi pottaban janaisu ontoto mur logot eta bihu nach di dekhuakson teo teo jodi iman okhomiya hoy teo jodi okhomiya imane okhomiya hoy ha iman hindu iman okhomiya teo moi challenge korisu teo jitu nach di eto bihu nach dike ha eto dore kobar bhangra nitto no hoy eto bihari nitto no hoy হয় না ভোজপুরি নৃত্য নহয় এইটো জঁপিয়াই থকাৰ নৃত্যটো কি তেওঁলোকৰ পিনে আছিলে চাগে আমাৰ অসমত নাই এইটো তেওঁলোক য'ৰ পৰা আহিছে তাৰ পিনৰ আছিলে চাগে আমাৰ পিনৰ নৃত্য নহয় এইটো আমি বিহু নৃত্য কৰোঁ অসমীয়া মানুহে আজি মিচিং মানুহে গুমৰাগ কৰে আমি গুমৰাগ নাচিব জানো আজি ইয়াতে অসমত কৈৱৰ্ত মানুহ আছে অনুসূচিত জাতিৰ লোক আছে আমি বিহু কৰোঁ অসমৰ বিহুৰ প্ৰথম পেপাটো পেপা কৈৱৰ্ত মানুহে আৱিষ্কাৰ কৰিছে পেপা পেপা যে বজাবলৈ আৰম্ভ কৰিছে কৈৱৰ্ত মানুহে আমি বিহু জানো বিহু বজাব বিহু প্ৰত্যেকজন অসমীয়া ল'ৰাই আমাৰ উজনি অসমৰ প্ৰত্যেকজন ল'ৰাই আমি বিহু নাচিব পাৰোঁ মই হিমন্তক চেলেঞ্জ কৰিছোঁ তুমিতো মাজে মাজে নামাজ পঢ়িবলৈ যোৱাই তুমিতো তেল মাৰিবলৈ যোৱাই আমি তেল মাৰিবলৈ যোৱা নাই আমি সংস্কৃতিক সন্মান কৰিবলৈ গৈছোঁ কিন্তু মই বিহু নাচিব জানো হিমন্তই যদি বিহু নাচিব জানে মোৰ লগত বিহু নাচিবলৈ আহক যোৰহাটলৈ আহক শিৱসাগৰলৈ আহক একেলগতে ঢোল বজাই বিহু নাচিম তেওঁ যদি পাৰে তেতিয়াহ'লে তেওঁক কম অসমীয়া নহ'লে তেওঁ দুই নম্বৰী অসমীয়া তেনেকুৱা সাম্প্ৰদায়িক অসমীয়া কামত নালাগে মাজুলীবাসী ৰাইজে সিদ্ধান্ত লৈছে যে যি হিমন্ত বিশ্ব শৰ্মাই মাজুলীৰ প্ৰতিনিধি সৰ্বানন্দ সোণীয়ালক লাট মাৰিলে মাজুলীৰ মানুহে এবাৰ মুখ্যমন্ত্ৰী হ'বলৈ পঠিয়াইছিলে সৰ্বানন্দ সোণীয়ালক সৰ্বানন্দ সোণোৱালক লাট মাৰি পঠিয়াই দিলে আঁতৰাই দিলে আৰু হিমন্ত বিশ্ব শৰ্মাই জোৰ কৰি দুই নম্বৰ কৰি মুখ্যমন্ত্ৰী হ'ল অসমত সকলো মুখ্যমন্ত্ৰী নিজৰ ৰাইজে ভোট দি জিকাইছে অসমৰ সকলো মুখ্যমন্ত্ৰীক ৰাইজে মুখ্যমন্ত্ৰী বনাইছে কিন্তু একমাত্ৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যি দুই নম্বৰী উপায়েৰে মুখ্যমন্ত্ৰী হৈছে দুই নম্বৰী ৰূপেৰে তিনি নম্বৰী ৰূপেৰে দুই নম্বৰী ৰূপেৰে তিনি নম্বৰী ৰূপেৰে সৰ্বানন্দ সোণোৱালক ৰাম ঠগন দি আৰু বিজেপি দলক ব্লেকমেইল কৰি তেওঁ মুখ্যমন্ত্ৰী হৈছে গতিকে এইবাৰ মাজুলী মানুহে সিদ্ধান্ত লৈছে ব্লেকমেইলাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সাম্প্ৰদায়িক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা জনগণ বিৰোধী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হিটলাৰী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক এবাৰ শিক্ষা দিয়া হ'ব আৰু এইবাৰ মাজুলীত গৌৰৱ গগৈক জয় কৰি সম্পূৰ্ণৰূপে এইবাৰ মানুহে প্ৰতিশোধ ল'বৰ কাৰণে আগবাঢ়ি গৈছে গৌৰৱ গগৈ এজন শিক্ষিত লোক হিন্দী ইংৰাজী খুব ভালকৈ জানে তপন গগৈ এজন একেবাৰে নিমাতি কইনা হা তেওঁ এটাও বাক্য ক'ব নাজানে হিন্দী ইংৰাজীত তেওঁ এটা বাক্যও লিখিব নাজানে হিন্দী ইংৰাজীত গতিকে দিল্লীত যদি অসমৰ কণ্ঠ হ'ব লাগে দিল্লীত যদি মাত পাতিব লাগে গৌৰৱ গগৈক আমি ভোট দিবই লাগিব গতিকে সমগ্ৰ অসমৰ মানুহে এতিয়া গৌৰৱ গগৈ জিকিবনে নাই চাই আছে মই সেইকাৰণে মাজুলীবাসী ৰাইজক আহ্বান জনাইছোঁ মাজুলীবাসী ৰাইজলৈ চাই আছে মাজুলীয়ে কিমান বেছি ভোটত গৌৰৱ গগৈক জিকুৱাই মই সকলোকে গৌৰৱ গগৈ জয় কৰাবৰ কাৰণে আহ্বান জনাইছোঁ এঘাৰটাৰ আহোম সংগঠনে আচলতে যি মানে ছয় জনগোষ্ঠী জনজাতিকৰণক লৈ পেলাই যি প্ৰসংগক লৈ পেলাই নিৰ্বাচন বৰ্জনৰ কথা ঘোষণা কৰিছে গৌৰৱ গগৈৰ কথাও তেনেকৈ প্ৰসংগ আহিছে কিন্তু আপুনি এজন আহোম সন্তান কোনো আহোম সংগঠনে এইবাৰ গৌৰৱ গগৈক অন্ততঃ বৰ্জন কৰিব নোৱাৰে আহোম সংগঠনে বৰ্জন কৰিব লাগিব হিমন্ত বিশ্ব শৰ্মাৰ বিজেপি চৰকাৰ কাৰণ আহোম সংগঠনে বাৰম্বাৰ দাবী কৰি অহাৰ পাছতো আমাৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কৰা নাই হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে বিজেপি চৰকাৰখনে যদি কোনোবাই গৌৰৱ গগৈক বৰ্জন কৰে বা অকল ভোট বৰ্জনৰ যদি শ্লোগান দিয়ে তেতিয়াহ'লে তাৰ অৰ্থটো হ'ব যে তেওঁলোকে চৰকাৰৰ পক্ষ গ্ৰহণ কৰিছে গতিকে এই মুহূৰ্তত মই ভাবোঁ যে আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে কোনে আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে বিজেপিয়ে আহোমৰ আটাইতকৈ বেছি ক্ষতি কৰিছে হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্ব শৰ্মাই আহোমৰ ষোল্লটা বিধানসভা সমষ্টিৰ পৰা কাটি নি মাত্ৰ চাৰিটা বিধানসভা সমষ্টি এতিয়া আহোমৰ সংখ্যাগরিষ্ঠতা ৰাখিছে উজনি অসমত যাতে আহোমসকলে কেতিয়াও জিকিব নোৱাৰে তাৰ কাৰণে হিমন্ত বিশ্ব শৰ্মাই আপোনাৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে আহোমসকলৰ এটা এটা সমষ্টি কাটি দিছে হিমন্ত বিশ্ব শৰ্মাই আহোমসকলৰ বিৰুদ্ধে সদায় যিমান আহোমৰ লিডাৰ আছে সকলোবিলাককে তল পেলাই হিমন্ত বিশ্ব শৰ্মাই এটা বৰ্ণবাদী ৰাজনীতি কৰা আমি দেখিবলৈ পাইছোঁ গতিকে কোনো আহোম মানুহে কেতিয়াও হিমন্ত বিশ্ব শৰ্মাৰ পাৰ্টি বিজেপি দলক বৰ্ণবাদী বিজেপি দলক ভোট নিদিয়ে মই ভাবোঁ যে 90% আহোম মানুহে এইবাৰ গৌৰৱ গগৈ ভোটদান কৰিব কাৰণ গৌৰৱ গগৈ কেৱল আহোমৰে নহয় অসমীয়া জাতিৰে নহয় ভাৰতৰ সমগ্ৰ ভাৰতৰ এজন গৌৰৱ তেওঁ সমগ্ৰ ভাৰতৰ কাৰণে এজন প্ৰতিনিধি গতিকে মই